নমস্কাৰ বন্ধুসকল, মই ঋতুপৰ্ণই আপোনালোকক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। থাম্বনেইলটো দেখি নিশ্চয় গম পাইছেই মই আজি এইটো ভিডিঅ'ত কি দেখাবলৈ গৈ আছোঁ। হয়, আপোনালোকৰ কেতিয়াবা উইণ্ড'জ 10 ক্ৰেছ হৈছে নেকি বা হাৰ্ড ডিস্ক ক্ৰেছ হৈছে নেকি? ক্ৰেছ হোৱাৰ ফলত যেতিয়া আপোনাৰ উইণ্ড'জ 10 যদি জেনুইন আছে, তেতিয়া আপুনি জেনুইন উইণ্ড'জ 10 কেনেকৈ আপোনালোকে পুনৰুদ্ধাৰ কৰিব বা কেনেকৈ আপোনালোকে ৰিকভাৰ কৰিব, তাৰে গোটেই প্ৰক্ৰিয়াটো মই আজি এইটো ভিডিঅ'ত দেখুৱাম। আৰু যদি আপোনালোকৰ উইণ্ড'জ 10 ৰিকভাৰী ড্ৰাইভ যদি কাৰ্ভ হৈছে বা বেয়া হৈ গৈছে বা আপুনি সেইটো ৰিকভাৰী ড্ৰাইভৰ বা আপুনি ৰিকভাৰ কৰিব পৰা নাই, তো তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ কাৰণে বহুত হেল্পফুল হ'ব আৰু উপকৃত হ'ব পাৰিব বুলি মই আশা ৰাখিলোঁ। গোটেই প্ৰচেছটো জানিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া ভালদৰে বুজি পাব আৰু নিজে নিজে এইটো ঘৰতে কৰিব পাৰিব। এই আছক উইণ্ড'জ 10 হোম, যিটো আপোনাৰ অনলাইন যদি আপুনি কিনিবলৈ যায় বা ডাউনলোড কৰিবলৈ যায়, যিটো দাম হ'ব আপোনাৰ 10,307.30। আৰু যদি আপুনি উইণ্ড'জ 10 প্ৰ'টো আপুনি যদি ল'ব বিচাৰে বা ডাউনলোড কৰিব বিচাৰে বা পাৰ্চেছ কৰিব বিচাৰে, আপুনি সেইটো দাম হ'ল 16,515 ৰুপিজ। চাওক, এইটো এটা হিউজ এমাউণ্ট, আৰু যিটো এমাউণ্ট যদি আপুনি ফ্ৰী ড'জ লেপটপ বা ডেস্কটপ লোৱা নাই, আপুনি সেইটো অলৰেডি পে'মেণ্ট কৰিছে। গতিকে আপুনি আকৌ এক্সট্ৰাকৈ কিনিবলৈ প্ৰয়োজন নাই। আপুনি এই ভিডিঅ'টোৰ জৰিয়তে আপুনি সেই আপোনাৰ যিটো জেনুইন OS, আপোনাৰ যিটো ফেক্টৰী ৰিচেট আপোনাৰ OS আহিছিলে, আপুনি সেই OSটো আপুনি আপোনাৰ কম্পিউটাৰ আৰু আগৰ ধৰণে আপুনি ইনষ্টলেশ্যন কৰি দিব পাৰিব। প্ৰথমতে আপুনি যাব লাগিব চাৰ্চ মেনুলৈ। চাৰ্চ মেনুত গৈ আপুনি লিখিব HP ৰিকভাৰী টুল। তো আপুনি HP ৰিকভাৰী টুল লেখাৰ পাছত আপুনি এপছত যাব লাগিব। এপছত গৈ আপুনি যিটো HP ৰিকভাৰী টুলটো আপুনি এপছৰ পৰা আপুনি এইটো ডাউনলোড কৰিব লাগিব। ইয়াত চাওক কেনেকৈ ডাউনলোড কৰিব লাগে। এইটো দেখিছে আপুনি HP ক্লাউড ৰিকভাৰী টুল। ইয়াত গৈ আপুনি ইনষ্টল কৰি দিব। এতিয়া আপোনাৰ দেখাইছে ষ্টাৰ্টিং ডাউনলোড, আৰু তাৰপিছত আপোনাৰ ইনষ্টলেশ্যন হৈ যাব। তাৰপাছত আপুনি আকৌ চাৰ্চ মেনুত যাব। চাৰ্চ মেনুত গৈ আপুনি HP ক্লাউড ৰিকভাৰী টুল টাইপ কৰিব। টাইপ কৰাৰ পাছত আপোনাৰ এপছটো খোল খাই যাব। আপোনাৰ HP ৰিকভাৰী টুল খোল খোৱাৰ পাছত লাইচেঞ্চ এগ্ৰিমেণ্টত আই একচেপ্ট দ্য টাৰ্মছ ইন দ্য লাইচেঞ্চ এগ্ৰিমেণ্ট চিলেক্ট কৰি নেক্সট কৰিব। তাৰপাছত আকৌ নেক্সট কৰিব। নেক্সট কৰাৰ পাছত আপোনাৰ নেটৱৰ্ক কানেকশ্যন ষ্টেটাছ চেক কৰিব। এইখন মেনুত অহাৰ পাছত আপুনি য়েছ কৰিব। য়েছ কৰাৰ পাছত নেক্সট কৰিব। ইয়াৰ পাছত আপোনাৰ আহিব ছিষ্টেম ইনফৰমেশ্যন পেজ। এইখন পেজত আপুনি আই নিড টু এণ্টাৰ দ্য প্ৰডাক্ট ID ফৰ মাই HP ছিষ্টেম এইটো কৰিব পাৰে, যিটোত আপুনি মেনুৱেলি আপুনি তাত এণ্টাৰ কৰিব লাগিব। নহ'লে যদি আপুনি চিলেক্ট নকৰে, যদি আপোনাৰ লেপটপটো সেইটো লেপটপে হয় বা ডেস্কটপটো আপোনাৰ যিটো ডেস্কটপৰ OS লাগে সেইটো ডেস্কটপে হয়, তেতিয়া আপোনাৰ অট'মেটিক এই প্ৰডাক্ট IDটো লৈ ল'ব। তাৰপাছত আপুনি নেক্সট কৰি যাব। আপুনি ইয়াত গৈ আপুনি USB ড্ৰাইভটো চিলেক্ট কৰি ল'ব। তাৰপাছত আপুনি এৰেষ্ট কৰিবলৈ আহিব। আপুনি অ'কে কৰি দিব। অ'কে কৰাৰ পাছত আপোনাৰ দেখাব যে AC এডাপ্টাৰ কানেকশ্যন। আপোনাৰ AC এডাপ্টাৰ কানেকশ্যনটো লগাই ৰাখিব লাগিব, নহ'লে আপোনাৰ বেটেৰীত এই প্ৰচেছটো নহ'ব। তো মই ইয়াত AC এডাপ্টাৰটো লগাই লৈছোঁ।
তাৰপিছত অ'কে কৰি নেক্সট কৰি দিম তাৰপিছত অট'মেটিক কি নিজে ডাউনলোড হ'বলৈ ধৰিব আপোনাৰ গোটেই ৰিকভাৰী ভইচটো আপোনাৰ পেন ড্ৰাইভত আহি যাব অহাৰ পাছত আপুনি সেইটো পেন ড্ৰাইভ থ্ৰু দি আপুনি লগাই পিনি আপুনি উইণ্ড'জ 10টো আকৌ আপোনাৰ পিচিত ইনষ্টলেশ্যন কৰি দিব পাৰিব এই আছক প্ৰচেছটো কমপ্লিট হৈ গৈছে কমপ্লিট হোৱাৰ পাছত আমি এবাৰ চেক কৰি ল'ম মাই কম্পিউটাৰ যাম কম্পিউটাৰ গৈ আপোনাৰ এইচপি ৰিকভাৰী এই আছক গোটেইখিনি ফাইল আহি গৈছে আপোনাৰ বুট ফাইল EFI গোটেইখিনি ফাইল আপোনাৰ যিখিনি ৰিকভাৰী ফাইল হয় গোটেইখিনি আহি গ'ল ভিডিঅ'টো চাই কেনে পালে জনাব আৰু এনেকুৱা ধৰণৰ আপডেট পাই থাকিবৰ কাৰণে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ